ইণ্ডিয়া বুক অৱ ৰেকৰ্ডছত নাম অন্তৰ্ভুক্ত কৰিবলৈ সক্ষম হোৱা কাজিৰঙাৰ চন্দন নাথক কলিয়াবৰ সাংবাদিক সন্থাৰ সম্বৰ্ধনা। সমগ্ৰ বিশ্বৰ প্লাষ্টিক ব্যৱহাৰে জীৱকলক ধ্বংসৰ গৰাহলৈ ঠেলি নিছে, সেইটো সকলোৱে স্বীকাৰ কৰিছে। যদিও ইয়াৰ বিকল্প ব্যৱহাৰত ব্যৰ্থ হৈছে, তেনে সময়তে কাজিৰঙাৰ প্ৰকৃতিপ্ৰেমী যুৱক চন্দন নাথে অসমৰ জাতীয় জীৱনৰ এটি সম্পদ বাঁহৰ চুঙাক প্লাষ্টিকৰ বিকল্প হিচাপে কাজিৰঙাত পৰ্যটকৰ বাবে আগবঢ়াই দিলে, যিটো প্লাষ্টিকতকৈও কম খৰচ হয় আৰু পেলাই দিলেও পাৰিপাৰ্শ্বিক অপকাৰ নহয়। ইতিমধ্যে পাৰিপাৰ্শ্বিক ৰক্ষাৰ বাবে লোৱা এনে পদক্ষেপৰ বাবে চন্দন নাথে লাভ কৰিছে ইণ্ডিয়া বুক অৱ ৰেকৰ্ডছ আৰু এছিয়া বুক অৱ ৰেকৰ্ডছৰ সন্মান। হয়, আজি কলিয়াবৰ সাংবাদিক সন্থাই মোক যি সন্মানিত কৰিলে, যি উৎসাহিত কৰিলে, মই সেইটো আচলতে তেওঁলোকৰ ওচৰত সদায় ঋণী হৈ থাকিম। আৰু মই আচলতে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত আজি 3 বছৰৰ পৰাই প্লাষ্টিক বৰ্জনৰ কাৰণে এটা চেষ্টা চলাই আছোঁ। আৰু এবাৰ ব্যৱহাৰযোগ্য প্লাষ্টিক যিহেতু কাজিৰঙাত একেবাৰে বেন, আৰু সেইটো কাৰণে তাৰ ৰিপ্লেচত মই বাঁহৰ চুঙাৰ পানী পৰ্যটকসকলক যোগান ধৰি আহিছোঁ। আৰু সকলোকে অনুৰোধ কৰিছোঁ আচলতে যে প্লাষ্টিক যিটো এবাৰ ব্যৱহাৰযোগ্য বৰ মানে বেয়া বস্তু, আৰু সেইটোৱে আমাৰ এদিন হয়তো পৃথিৱী ধ্বংস কৰিব। গতিকে যিমান পাৰি সেই এবাৰ ব্যৱহাৰযোগ্য প্লাষ্টিক মানে ত্যাগ কৰি আমি তাৰ ৰিপ্লেচত কিছুমান সামগ্ৰী ব্যৱহাৰ কৰিব লাগে, বাঁহৰ চুঙাই হওক বা মাটিৰ পাত্ৰই হওক বা কলপাতেই হওক, তেনেধৰণে কৰি পেলাই এটা মই পদক্ষেপ হাতত লৈছোঁ। আৰু সেই পদক্ষেপটো পাৰিপাৰ্শ্বিক হিতৰ কাৰণে যিহেতু, আৰু সেই বিষয়টো মই ইতিমধ্যে ইণ্ডিয়া বুক অৱ ৰেকৰ্ড আৰু এছিয়া বুক অৱ ৰেকৰ্ডত নাম সন্নিৱিষ্ট কৰিবলৈ সক্ষম হৈছোঁ। আৰু মই ভাবোঁ অসমৰ ৰাইজে যদি সহায় কৰে, সহযোগ কৰে, তেতিয়াহ'লে আমাৰ অসমীয়াৰ যি জাতীয় জীৱনৰ লগত সংগতি থকা এটি সামগ্ৰী বাঁহৰ চুঙা, সেই বাঁহৰ চুঙাটো এদিন হয়তো গিনিজ বুক অৱ ৱৰ্ল্ড ৰেকৰ্ডত নাম কৰিবলৈ সক্ষম হ'ব, আৰু তাৰ কাৰণে সকলোৱে সহযোগ কৰিব বুলি মই আশা কৰিলোঁ। প্ৰশাসনৰ ফালৰ পৰা আচলতে কি, তেওঁলোকে এতিয়ালৈকে মোক তেনেকৈ একো হেৰি কৰা নাই, কিন্তু মই যিহেতু আৰম্ভ কৰিছোঁহে চেষ্টাটো, গতিকে মোৰ চেষ্টাটো অব্যাহত থাকিব। চন্দন নাথৰ উজ্জ্বল ভৱিষ্যত কামনা কৰি আৰু তেখেতৰ সফলতাৰ প্ৰতি সন্মান জনাই কলিয়াবৰ সাংবাদিক সন্থাই জখলাবন্ধা বাঘজানস্থিত নিজা কাৰ্যালয়ত তেখেতক সম্বৰ্ধনা জনায়। সম্বৰ্ধনা অনুষ্ঠানত কলিয়াবৰ জ্যেষ্ঠ সাংবাদিক তথা অসম চৰকাৰৰ সাংবাদিক পেঞ্চন প্ৰাপক নৃপেন কেওঁট ডাঙৰীয়াৰ লগতে কলিয়াবৰ সাংবাদিক সন্থাৰ প্ৰতিজন সদস্য উপস্থিত থাকে। কলিয়াবৰৰ পৰা লুকুমণি বৰাৰ ৰিপৰ্ট, ডেমক্ৰেচি লাইভ।